नमस्कार मैं अरूप दास पुनर्बार मोर एडिज ब्लॉग यूट्यूब चैनल सकते स्वागत जाना एक्चुअली कि जोकाल मैं भिडिओ दी सनातन डेका जी स्वर्गीय सनातन डेका तहतर ऊपर तहत क्यों हत्या कर हूँ अपना भिडिओ इन मरम दिले बहुत बहुत धन्यवाद और एक्चुअली मोर भिडिओ आपलोड कर पीछे आको भिडिओ आपलोड करा मैं थी गलो सो आज भिडिओ दीम बरखुण मत तो बेहतर हम पे सो आपे एक बार बेहद नाप तक सनातन डेकार जी हत्यारी तहत ग्रेप्तार सचा कथा कि ग्रेप्तार हर समय तहते कि मैं पूरा एक बार जान रजा हाथ दांगी दांगी कर् मानने हत्यारी ग्रेप्तार है हेडकाप लगे लगे तक स्वागत जो जानी जान रजा निकी आम गणतंत्र कईदिन मान आगत यह कथा कब नपाय मैं कि कलो अखिल गगोई और एजनक ग्रेप्तार करते मैं इन राजनीतर हेरी नजानू अखिल गगोई कथ तो जानू और अखिल गगोक जैसे ग्रेप्तार कर आनी कि केस मैं नजानू हेडकाप लगे आनी कोर्ट आना तो हेडकाप लगे आनी से कि तहत पल पल गल निकी हेडकाप लगभगा और यजनक जो कल हेडकाप नल पूरा एकदम पूरा बिंदास बिंदास कि मानी कि स्क्रीन आसे डपडपा ज्लि आम सनातन डेकार चिता अर्थ ना कब अर्थ नायकिया गई और ये मैं धन्यवाद दीम जो आम मैं चीनी नपाव युव बहन सदस्य और सांगठनिक सम्पादक जानू भास्कर ज्योति दा और दीपज्योति दा आपनलोके इमान धुनिया काम करिसे नहय आपनलोक भाषा बर्णाब नारे एटु परिबेखत आपनलोके इमानखिनि काम करिसे आपनलोकक मैं चीनी नपाव जो कल आपनलोकक मैं फार्ष्ट फेसबुकत लग पाइछो भास्कर ज्योति दार पर मैं दीपज्योति दा मैं लग पालो लिंक दुटा डेसक्रिप्शनत आछे दुजनरे आपनलोके गय साब पारे माने ये परिस्थित माने इमान धुनियाक हेल्प कर तार बहुत बहुत धन्यवाद कारण जिखिनि निजर व्यक्तिगत एकाउंट नम्बर दिछिले प्रथम एतिया सिहतर सनातन डेकार आत्मीय एकाउंट नम्बर तो मोर डेसक्रिप्शनत आछे आपोनालोके चाइ लब पारे जदि आपोनालोके इच्छा करे सहाय करिब पारिब तल डेसक्रिप्शनत मोर एकाउंट नम्बर तो दिया आछे आरु दीपज्योति दा आपना सचाको आपुनि सचाको महान और युव बहन मैं बहुत बहुत धन्यवाद जानाइछो एखिनि पदक्षेप लगे आपोनालोके गुवाहाटीत बोली गम पाइछो गुवाहाटीर पर आपोनालोके इमान कष्ट करि गैछे गै पेलाय तेउलोकक मैं चाय आसो आपोनालोकर फेसबुक लाइवबोरो चाइछो इमान धुनियाकै सकलोबोर लिखि बेरि लिपिपत्र एबिलाक दिछे बहुत भाल लागिछे आरु जि सकले माने এতিয়ালৈকে সনাতন ডেকাৰ পৰিয়ালক আৰ্থিকভাৱে সহায় কৰিছে তেওঁলোকক মই বহুত বহুত ধন্যবাদ জনাইছো দিল্লীৰ পৰাও কোনোবা এজনে 10000 টকা কোনোবা এগৰাকী বাইদেউ 10000 টকা দিছে বহুত বহুত ধন্যবাদ আৰু এজন যোৱাকালি ঈদৰ কাৰণে নামটো মই পাহৰিলোঁ তেখেতে 25000 টকা দিছে মানে একচুৱেলি মনত নাথাকে কোনে কোনে কি দিছে অকস্মাত চাওঁ দুই এটা মনত পৰে সেইটো মই আপোনালোকৰ লগত কৈছোঁ তো বহুত বহুত ধন্যবাদ আপোনালোকক বহুত বহুত ধন্যবাদ ইমানখিনি হেল্প কৰিছে গতিকে দীপজ্যোতি দা আৰু ভাস্কৰ দা আপোনালোকক তো ভাষাৰে বনাব নোৱাৰোঁ আপোনালোকে কিমান সহায় কৰি আছে আৰু প্ৰতিটো কথাত আপোনালোকে লাইভ কৰি আছে আমি চাই আছোঁ সঁচাকৈ আৰু এতিয়া চাওক সনাতন ডেকাৰ হত্যাকাৰীয়ে কি হাৰি যাব নেকি মানে ये विछना मैं तुला ना राति मैं शुभपरा ना एने कंडिशन हो मैंने इतना ऊला जब नो एक नो कि मैं भिडि बनाई मानने अलग मानुबी सजाग हम लगे सब आज एजन हत्यारी जो हाथ बाउली दी थाना भर कि मानने कि हम गई आपल भाव और यू विषय ऊपर आम हाजो थानार ओसिसार हब निकी तेखेते एटा मंतव्य आगबराइसिले मै फेसबुकर परा कलेक्शन करिसिलो आपोनालोक स्क्रीनत ए आहि आसे सागे आपोनालोक साओ तेखेते की कइसिले एटा कथा कहुन ए केसु कने आमार गुटे मोर सिनियर अफिसार मोर एसडीपीओ सार दिने राती आमी कष्ट करियासु कालिर परा आमी इतिया लगे मै आपोनालोक जदि बिश्वास न करे मै बडी सुइ कइसु मोर एटा बच्चा आसे मै बच्चार हब ना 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 राती भातो खाबो परा नाइ तब तब मत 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 म
আৰু বজৰং দলে যি কাৰ্যসূচী গ্ৰহণ কৰিছে সকলোৱে শলাগ ল'বলগীয়া, আৰু সকলোৱে ডিষ্টেন্স মেইনটেইন কৰি মাস্ক লগাই চেনিটাইজাৰ ইউজ কৰি পেলাই সকলোৱে কাৰ্যসূচী গ্ৰহণ কৰিছে তেওঁলোকে, তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু মই কোনো সংগঠন বা কোনো হেক লৈ কোৱা নাই। আৰু কি বুলি কয়, যিজন হত্যাকাৰী ফৈজুল হক, তেখেতে এজন চৰকাৰী কেন্দ্ৰীয় বিভাগ মানে চৰকাৰী বিভাগৰ মানে চাকৰি কৰে বুলি শুনিছোঁ। আৰু লগতে তেখেতৰ ঘৰৰ সদস্য এজন আমাৰ অসমৰে এটা সংগঠনৰ নেতা, সেই চেগতে মানে কি হাৰি যাব নেকি হত্যাকাৰী, মানে কি হ'ল, আইন সকলোৰে কাৰণে সমান নহয় নেকি? আজি সনাতন ডেকাৰ পৰিয়ালৰ ভৱিষ্যত কি হ'ব আপোনালোকে ভাবিছেনে? ইমান সৰু এটা বাচ্চা মই ফটোত দেখিছিলোঁ, কাৰ নাজানো, কিন্তু তেওঁলোকৰ ঘৰৰে হ'ব, কাৰণ যিহেতু একেলগে গ্ৰুপ ফটোত আছিলে। আকৌ মই ফটোটো দি দিছোঁ আপোনালোকে চাওক, এই বাচ্চাজনীৰ সেই কি হ'ব। আৰু ভাস্কৰ জ্যোতিদাৰ মই লাইভ এটাত পাইছিলোঁ যে চোতালতে ধুনীয়াকৈ খেতি কৰিছে, কি কি খেতি নাজানো, মুঠতে খেতি কৰিছে, বহুত মাটি আছে, বহুত খেতি কৰিছে, গতিকে ইমান ধুনীয়াকৈ স্বাৱলম্বী হৈ আছিলে। আৰু তেখেতে এটা কোম্পানীত কাম কৰি আছিল বুলি শুনিছোঁ, কিন্তু লকডাউনৰ সময়ত মানে কি হ'ল, কাম বন্ধ হৈ যোৱাত তেখেতে মানে ঘৰতে শাক পাচলি চব্জি ব্যৱসায় আৰম্ভ কৰিছিলে, তাতে চকু পৰি গ'ল নে পিখাজকেইটা। আৰু যি এটা মন্তব্য দিছিলে কি একচৰত এটা মানুহ মৰিব পাৰে নেকি, এই এই ঘটনাটোতে এটা নিশ্চয় ৰহস্য আছে ন, মানে আচৰিত, কোনেও নেদেখাকৈ নুশুনাকৈ মানে ঘপককৈ মানে ওলাই গৈছে। আৰু বহুতে অপপ্ৰচাৰ চলাই আছে, আসামিছ অনলাইন বুলি এটা ফেচবুক পেজ আছে, তেখেতসকলে মানে কি কৰি আছে ঘটনাবোৰ মানে বেলেগ বেলেগ টাইপত লৈ আছে, এইবিলাক প্ৰশাসনে একচুৱেলি চকু দিয়া উচিত মই ভাবোঁ। কাৰণ এই এটা এই কেছটো মানে বহুত বেলেগ ফাললৈ গতি কৰি আছে লাহে লাহে, গতিকে আৰু এইটো ভাবি নাপালোঁ। ভিডিঅ' ফুটেজটোত 30 ছেকেণ্ডৰ ভিডিঅ' ফুটেজ মই আগৰ ভিডিঅ'টোত দিছিলোঁ, আই বুটনত আহি আছে ভিডিঅ'টো, আপোনালোকে চাব পাৰে। তাতে দুজন মানুহে হেৰি কৰি আছে, হত্যাকাৰী ফৈজুলকে মানে কি পলাব চেষ্টা কৰি আছে, কিন্তু মাৰাটো সম্পূৰ্ণ আমিও দেখা নাই, কিন্তু তাৰে প্ৰত্যক্ষদৰ্শীৰ মতে মৰিয়াই মৰিয়াই হত্যা কৰিছিল ফৈজুল হক আৰু তাৰ লগত 4 জন নে 3 জন বন্ধু মিলি।
গতিকে তাতে আৰু কিছু মানে মানে কৈছে যে এক্সৰ মাৰি দিলে বেহুশ হৈ গ'ল মৰি গ'ল এইটো এইটো কি সম্ভৱ হ'ব পাৰে নেকি আপোনাক যদি বা মোক যদি কোনোবাই এক্সৰ মাৰি দিয়ে মই মৰিম নেকি নমৰে কাৰণ ইমান ডাঙৰ ডাঙৰ এক্সিডেণ্ট হৈ থকা তথাপি মানুহ নমৰে আৰু সামান্য এক্সৰত মানুহ মৰিব নেকি আৰু কৈ আছে ড্ৰিংকছ কৰি আছিলে এইটো একচুৱেলি মই গম নাপাওঁ এইটো ড্ৰিংকছ কৰা নকৰাৰ কথা নাহে কিন্তু গাড়ী এখন সামান্য চাইকেল এখন যদি গাড়ী এখনত লাগি যায় মানুহ মাৰি পেলাব নেকি কত ডাঙৰ ডাঙৰ এক্সিডেণ্ট হয় সেই হয় আৰু মানে মোৰ ভিডিঅ' বনা দিব লগা বহুত আছে ব্লগিং ভিডিঅ' কৰি থৈ দিয়া আছে মই দিয়া নাই মানে দিব মন যোৱা নাই একচুৱেলি বনাই থৈ দিছোঁ আপলোড দি থৈ দিছোঁ কিন্তু দিব মন যোৱা নাই এনেকুৱা ঘটনাবোৰ দেখি বহুত বেয়া লাগি আছে কি ব্লগ কৰিম এতিয়াতো লকডাউন চলি আছে কোনে ক'কো যাবও নোৱাৰে কিবা এটা প্ৰশাসনক মই অনুৰোধ জনাইছোঁ যে আপোনালোকে এই সনাতন ডেকাৰ যিটো কেছ সেইটো আপোনালোকে সমান চকুৰে চাওক হত্যাকাৰী কোনো পধ্যে যাতে সাৰি যাব নোৱাৰে তাৰ এটা ব্যৱস্থা কৰক কাৰ দোষ আছিলে আপোনালোকে তদন্ত আৰম্ভ কৰক মানে মুঠতে সনাতন ডেকাৰ পৰিয়ালে ন্যায় পাব লাগে আমাৰ মতে কাৰণ আজি এই চিতাৰ জুই বহুত কথা শিকাই গ'ল আমাৰ আজি এই অসমখনক এই অসমীয়াক আজি বহুত কথা শিকাই থৈ গ'ল গম পাইনে এতিয়াও মানে আমাৰ অসমত এতিয়াও শিক্ষিত হ'বলৈ গৈ আছে আৰু এই সৰু কথাতে যদি মানুহ এটা মাৰি পেলাই আৰু কি আগুৱাব হে ডিজিটেল ইণ্ডিয়া এই হৈছে ডিজিটেল ইণ্ডিয়া বাহিৰৰ সেইকাৰণে আমাৰ আমি আজি পিছ পৰি আছোঁ এই কাৰণে আজি বাহিৰৰ মানে মানুহবিলাক আহি আহি অসমত ভৰ্তি হৈ গৈছে দোকান পাহাৰ হাবি জাবি চেলুন আজি যদি এটা অসমীয়া ল'ৰাই যদি আজি চুলি কাটিব পৰা নাই চুলি ইমান দীঘল হৈ গৈছে সেইটো বাদ দিয়া কিন্তু আজি অসমীয়া ল'ৰা এজন মানে যদি এশজনৰ ভিতৰত চাওঁ তেতিয়াহ'লে বিছজনহে অসমীয়া ল'ৰা ওলাব বাকীকেইজনে বেলেগ বেলেগ ওলাব বা বাহিৰৰ পৰা অহা কিন্তু আমাৰ অসমৰ মানুহে লাজ কৰে আজি অসমৰ বাহিৰত ইমান মানুহ আহি আছে ইয়াত আমাৰ অসমত কিন্তু আমাৰ অসমত আজি গাঁৱত সেইদিনা মোক এজন মানুহে কৈছিলে যে আমাৰ ঘৰৰ মটৰটো বেয়া হৈছে মটৰ এটা মেকানিক পোৱা নাই তো ভাবক যে গাঁও আজিকালি গাঁৱতে কিমান কাম আছে লাইনৰ পৰা আদি কৰি মটৰ মেকানিকৰ পৰা আদি কৰি ডিজেল মেকানিকৰ পৰা আদি কৰি বাইক মানে এভ্ৰিথিং কম্পিউটাৰ হাৰ্ডৱেৰ আজিকালি সকলোতে স্বাৱলম্বীৰ পথ আছে আপোনালোকে চায় গতিকে তেনেকৈ ঠিক তেনেকৈ আমাৰ সনাতন ডেকাই আমাৰ অৰ্থনৈতিক ক্ষেত্ৰত হ'ব অৰ্থনৈতিক ক্ষেত্ৰত যি স্বাৱলম্বীনৰ প্ৰদৰ্শন দেখাইছিলে মানে সেইটো দুদিনতে নুমাই গ'ল সঁচাকৈ এইটো ভাবিবলগীয়া কথা গতিকে আমাৰ সকলো সেইকে কৈছোঁ আমাৰ অসমীয়া বা আমাৰ অসমৰ ল'ৰা মানুহখিনিক কৈছোঁ যে কিবা এটা কাম শিকক হাতৰ কাম শিকক হাতৰ কাম শিকিলেহে আপোনালোকে স্বাৱলম্বিতা হ'ব পাৰে মোৰ এজন বন্ধু আছে তিনিচুকীয়াৰ হয় জোনাক তেখেতৰ ইমান মাটি আছে তেখেতৰ কি নাই মানে চব সকলো খেতি বাৰীৰ মানে এভ্ৰিথিং একো বস্তু কিনিব নালাগে অকল পিঁয়াজ আৰু তেলৰ বাদে মানে চাহপাতৰ পৰা আদি কৰি মানে সকলো চব্জি জিকা আলু পটল ভেন্দি ভাতকেৰেলা ধনিয়া মানে শাক মানে পালেং মাছ গোটেই এভ্ৰিথিং আছে তাত কিন্তু তাৰ বয়স মোতকৈ সৰু গতিকে ইমান সৰু বয়সৰ এজন যুৱকে যদি ইমান স্বাৱলম্বিতা হ'ব পাৰে গতিকে আপোনালোকে হ'ব পাৰে আপোনালোকে ইউটিউবত চাৰ্চ কৰি চাব পাৰে জোনাক ভিডিঅ'ছ তেতিয়া তেখেতৰ ইউটিউব চেনেলটো পাব তেখেতে কেনেকৈ খেতি কৰে কি কৰে সকলো ভিডিঅ'বোৰ দি থাকে লাহে লাহে আৰু বাকী সেইটো কথা মই মাজতে কৈ দিলোঁ আপোনালোকে বেয়া নাপাব কিন্তু সনাতন ডেকাৰ পৰিয়ালে ন্যায় পাব লাগে এইটোৱে কামনা জনাইছোঁ আৰু মই ভিডিঅ'টো ইমানতে শেষ কৰিম কাৰণ বহুত দীঘলীয়া হৈ যাব আকৌ যদি কিবা পাওঁ মই আকৌ এটা নেক্সট ভিডিঅ' দিবলৈ চেষ্টা কৰিম এইটো কেছৰ ওপৰত আৰু দীপজ্যোতি দা আৰু ভাস্কৰ জ্যোতি দা আপোনালোকক মই চিনি নাপাওঁ কিন্তু বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনালোকে যি পদক্ষেপ মানে গ্ৰহণ কৰিছে তাৰ লগতে মই যুৱ বাহিনী অসম আৰু বজৰং দলকো মই ধন্যবাদ জনাইছোঁ যিখিনি কৰি আছে বৰ্তমান কাৰণ আজিৰ পৰা 26 বছৰ আগতে তেখেত সেই তেওঁলোকৰ অঞ্চলৰ মানে আছুৰ সভাপতি নে কি থকা বুলিও মই যোৱাকালি একচুৱেলি ফেচবুকত পাইছিলোঁ কোনে পোষ্ট কৰিছিলে নাজানো কিন্তু পাইছিলোঁ যোৱাকালি গতিকে যদি এজন আছুৰ যদি প্ৰাক্তন সদস্য আছিলে
সভাপতি আছিলে আজি তেখেতর এই অবস্থা কিয় আজি মানে বন্ধুসকল তো এইখিনিয়ে কলো আর মানে আক নেক্সট ভিডিওত আক কবলে চেষ্টা করিম তো এড়িছ আজিলেক তো নেক্সট ভিডিওত আক পাম তো আজিলেক বাই বাই।